হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল উইথ আনাডাৰ ভিডিঅ'। আজি ডিছকাছ কৰাৰ টপিক হ'ব CSE পৰ্টেলত তিনিটা বিগ আপডেট, আৰু সেই বিগ আপডেটকেইটা কি কি যদি আপোনালোকে জানিবলৈ ইচ্ছা কৰে তেনেহ'লে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপুনি এজন CSE VLE হয় তেনেহ'লে CSE পৰ্টেলত তিনিটা বিগ আপডেট হৈছে, আৰু সেই তিনিটা বিগ আপডেট হৈছে নাম্বাৰ 1 আপডেট, যোনবিলাকে ইকনমিক ছাৰ্ভেৰ বাবে এজ এ ছুপাৰভাইজাৰ আৰু এজ এ এনিমেটাৰ হিচাপে ৰেজিষ্টাৰ কৰিছিলে, আৰু যোনবিলাকবিলাক CSE VLE ভুলৰ ক্ৰমে নিজৰ ছুপাৰভাইজাৰ অৰ্থাৎ এনিমেটাৰ হিচাপে ৰেজিষ্টাৰ কৰিছিলে তেওঁলোকৰ বাবে এটা সুখবৰ। CSE পৰ্টেলত যোনবিলাকে ভুলৰ ক্ৰমে ছুপাৰভাইজাৰ অৰ্থাৎ এনুমেটৰ হিচাপে ৰেজিষ্টাৰ কৰিছিলে তেওঁলোকে এতিয়া তেওঁলোকৰ এপ্লিকেশ্যনখন পুনৰ আপডেট কৰিব পাৰিব, আৰু এই আপডেটৰ তাৰিখ কেৱল 19 মাৰ্চলৈকে হ'ব। 19 মাৰ্চৰ পিছত আপোনালোকে এই এপ্লিকেশ্যনখন পুনৰ আপডেট কৰিব নোৱাৰিব। গতিকে আপুনি 19 মাৰ্চৰ আগত আপোনালোকে যোনখিনি ভুল আছে, যোনখিনি তথ্য ভুল আছিলে, বা আপোনালোকে এনুমেটৰ ৰেজিষ্টাৰ কৰোঁতে নাম ভুল বা কিবা তথ্য ভুল হৈছিলে, তেনেহ'লে আকৌ আপোনালোকে সেই ৰেজিষ্ট্ৰেশ্যনখন আকৌ আপডেট কৰিব পাৰিব, আৰু এয়া কেৱল 19 মাৰ্চলৈকেহে হ'ব। গতিকে আপোনালোকে 19 মাৰ্চৰ ভিতৰত এইখিনি কাম কমপ্লিট কৰি লওক। তাৰপিছত ছেকেণ্ড আপডেটটো হৈছে যোনবিলাকে পান কাৰ্ড UTIৰ পৰা এপ্লাই কৰে, আৰু তেওঁলোকে পান কাৰ্ড এপ্লাই কৰাৰ পিছত তেওঁলোকে ইনকাম টেক্স ডিপাৰ্টমেণ্টক ফিজিকেলি ডকুমেণ্টছ চেণ্ড কৰিব লাগিব, অৰ্থাৎ যোনবিলাক কপি, যোনবিলাক হাৰ্ড কপি, সেই হাৰ্ড কপিবিলাক বাই পষ্টৰ যোগেদি ইনকাম টেক্স ডিপাৰ্টমেণ্টত যোনটো এড্ৰেছ উপলব্ধ আছে পৰ্টেলত সেই এড্ৰেছটোত আপোনালোকে প্ৰেৰণ কৰিব লাগিব। যদি আপোনালোকে ফিজিকেল ডকুমেণ্টছখিনি প্ৰেৰণ নকৰে তেনেহ'লে যেনেকৈ আগতে CSE পৰ্টেলত NSDL ছাৰ্ভিচটো আছিলে, এতিয়া NSDL ছাৰ্ভিচ উঠাই লোৱা হ'ল, ঠিক তেনেকৈ UTI ছাৰ্ভিচটো CSE পৰ্টেলৰ পৰা উঠাই দিয়া হ'ব যদি আপোনালোকে ফিজিকেল কপিখিনি চেণ্ড নকৰে। গতিকে মোৰ ফালৰ পৰা এটা অনুৰোধ, সকলো VLEয়ে এই ফিজিকেল ডকুমেণ্টছখিনি চেণ্ড কৰে যাতে NSDLৰ দৰে এতিয়া UTI ছাৰ্ভিচটো তেনেকৈ বন্ধ হৈ নাযায়। গতিকে এইখিনিয়ে কাম আপোনালোকে সোনকালে কৰি লওক। তাৰপিছত থাৰ্ড আপডেটটো হৈছে আসামৰ ইলেকশ্যন ছাৰ্ভিচ। এতিয়া CSE পৰ্টেলত অসমৰ ইলেকশ্যন ছাৰ্ভিচো উপলব্ধ কৰা হ'ব, এতিয়ালৈকে কৰা নাই, উপলব্ধ কৰা হ'ব বুলি নটিফিকেশ্যন এটা দিছে, য'ত আপোনালোকে নিউ ভোটাৰ এপ্লাই কৰিব পাৰিব, যদি নাম ভুল থাকে ভোটাৰ কাৰেকশ্যন কৰিব পাৰিব, আৰু ভোটাৰ প্ৰিণ্ট আউট কৰি ডাউনলোড কৰি প্ৰিণ্ট আউট কৰিব পাৰিব। গতিকে এই তিনিটা আছিলে CSE পৰ্টেলত চেঞ্জ হোৱা তিনিটা বিগ আপডেট। যদি গতিকে CSE পৰ্টেলত যদি অসমৰ ইলেকশ্যন ছাৰ্ভিচটো উপলব্ধ হয় তেনেহ'লে অসমৰ CSE VLEসকলৰ অতিকৈ উপকৃত হ'ব। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, আৰু যদি কিবা সুধিবলগীয়া থাকে তেনেহ'লে কমেণ্টৰ জৰিয়তে সুধিব পাৰে, আৰু যদি মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।